এটি কবিতা, নাম হিন্দু মুসলমান। অখম সন্তান হিন্দু মুসলমান, এজনা আমাৰ আই, নাপাতো কদাপি খৰিয়াল আমি সকলো সমান ভাই। নেদেখো তফাত নাই বিবধান, মৰম মাথোন ভিন, খাওঁ একে ভাত মাতো একে মাত, সবাতে মৰমৰ চিন। এখনি আকাশ একে বতাহেৰে জীৱন ধাৰণ কৰোঁ, একে পানী খাওঁ ধান মাহ পাওঁ, একে বেমাৰত মৰোঁ। সাতম পুৰুষীয়া এখনি লৈত সুনীল পৰ্বত হাৰি, জীয়াই থকাত সমানে ভুগিম মৰিলে কিনিব পাৰি। অসম আকাশ মুখৰিত কৰি চৰাই গাইছে গান, অসম সন্তান হিন্দু মুছলমান, অভিন্ন আত্মা প্ৰাণ। কবি অতুল চন্দ্ৰ হাজৰিকা। हेलो फ्रेंड्स, कैसा लगा ये वीडियो? आपको अच्छा लगा है तो लाइक, कमेंट, शेयर और सब्सक्राइब जरूर कीजिएगा। धन्यवाद।